পূজালৈ যেহেতু মাত্র কেইদিনমান দিন বাকী আছে মাজত কি ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু বিষ্ণুপুৰত এবাৰ কি থিম ব্যৱহাৰ কৰা হৈছে হয় পূজালৈ মাত্ৰ মাত্ৰ কেইটামান দিন বাকী আৰু পূজাৰ যি আচলতে বতৰা বা পূজাৰ যিটো অনুভৱ সেয়া আৰম্ভ হৈ পৰিছে আৰু ইতিমধ্যে শাৰদীয় বতৰ লৈ বিভিন্ন লোকে যি যিমানখিনি পূজাৰ বাবে যি যি আচলতে প্ৰস্তুতি সেয়া আৰম্ভ কৰিছে পূজা মণ্ডপ বিশেষকৈ পূজা কমিটি যিবোৰ আছে তেওঁলোকে নিজৰ মণ্ডপ সাজিবলৈ সম্পূৰ্ণভাৱে পূৰ্ণ গতিত তেওঁলোকে কাম তেওঁলোকে আগবঢ়াইছে অৱশ্যে বতৰে অলপ বাধা বিঘিনি অলপ দিছে যদিও দিনে নিশাই কিন্তু কাম তেওঁলোকে চলাই আছে আমি উপস্থিত হৈছোঁহি গুৱাহাটীৰ বিষ্ণুপুৰ যিখন পূজা মণ্ডপ আমি তাত উপস্থিত হৈছোঁহি আৰু ইয়াত আমি উল্লেখ কৰিবলৈ ভিতৰৰ ভাগত আমি আছোঁ বাহিৰৰ কাম সম্পূৰ্ণ হোৱা নাই ভিতৰৰ আমি কাৰুকাৰ্য দেখুৱাইছোঁ দেৱী প্ৰতিমাও তৈয়াৰ কৰি থকা হৈছে লগতে বৃন্দাবনৰ যি পবিত্ৰ নগৰী বৃন্দাবনৰ এটা মন্দিৰৰ আৰ্হিত বনাইছে এই সম্পূৰ্ণ মণ্ডপ আৰু মণ্ডপ তৈয়াৰ হ'বলৈ এতিয়াও বহুখিনি কাম বাকী আছে যদিও ভিতৰৰ আমি কাৰুকাৰ্য দেখুৱাইছোঁ ভিতৰত অতি সুন্দৰকৈ আচলতে মন্দিৰৰ ভিতৰৰ যিখিনি যি ধৰণৰ এটা পৰিৱেশ থাকিব পৰিক্ৰমা কৰিব লাগিব ভিতৰৰ মন্দিৰৰ চৌপাশ ঘূৰিব লাগিব যিসকল আমাৰ দৰ্শনাৰ্থী আহিব পূজা প্ৰেমী যিসকল ৰাইজ আহিব তেওঁলোকে পৰিক্ৰমা কৰিব গোটেই মন্দিৰৰ আৰু পৰিক্ৰমা কৰি ভিতৰৰ মা আচলতে আশীৰ্বাদ ল'ব দেৱীক দেখে দৰ্শন দিব আৰু এনেধৰণে আন এটা ৰাস্তাৰে ওলাই যাব গতিকে সুন্দৰ এটা কনচেপ্ট লৈছে আৰু এওঁলোকৰ কাম সম্পূৰ্ণভাৱে চলি থকা হৈছে আৰু মন্দিৰ কমিটিৰ লোকসকলো আছে আমি তেওঁলোকৰ কাষত যাম কিন্তু পুনৰ জনাইছোঁ এয়া বিষ্ণুপুৰ পূজা মণ্ডপ আৰু বিষ্ণুপুৰ পূজা মণ্ডপ এবাৰ বৃন্দাবনৰ মন্দিৰৰ আৰ্হিত তৈয়াৰ কৰি থকা হৈছে আৰু কাম চলি আছে পূৰ্ণ গতিত ভিতৰৰ আমি দেখাইছোঁ যিটো মূল মণ্ডপ থাকিব ভিতৰৰ মণ্ডপৰ আমি কাম দেখুৱাই আছোঁ মন্দিৰ কমিটি পূজা কমিটিৰ লোকসকল আছে আপোনালোকৰ পূজাখন প্ৰত্যেকবাৰে ভাল ভাল কনচেপ্ট লয় থিম লয় এইবাৰ বৃন্দাবনৰ এটা মন্দিৰৰ বোলে কনচেপ্ট লৈছে ভিতৰৰ কামখিনি চলি আছে অকণমান জনাব কি কি ধৰণে কৰিছে কামবোৰ কোন মন্দিৰৰ কনচেপ্ট লৈছে আমি এইবাৰ আমাৰ মন্দিৰৰ যোনটো থিম আমাৰ বৃন্দাবনৰ আপোনাৰ চন্দ্ৰদয়া মন্দিৰ সেই মন্দিৰৰ আপোনাৰ আহিৰে এইটো আমি বনাই আছোঁ আৰু অৰিজিনেলি মন্দিৰখনৰ হাইট আছে 700 ফিট তো আমি এই মন্দিৰখন বনাই আছোঁ আমাৰ 120 ফিটমান হাইট হ'ব আৰু আমাৰ ভিতৰৰ যোনটো ইণ্টেৰিয়ৰ এই ইণ্টেৰিয়ৰখন আমাৰ US এখন ইস্কন মন্দিৰ আছে সেই ভিতৰৰ এই ইণ্টেৰিয়ৰখন আমি বনাই আছোঁ ইস্কন মন্দিৰ পৰিক্ৰমা কৰি সোমাব লাগিব আমাৰ মন্দিৰখন সোমোৱাৰ লগে লগে মন্দিৰখন আগতে পৰিক্ৰমা কৰিব লাগিব কৰি পেলাই আমাৰ পূজাস্থলী আহিব লাগিব তাৰপিছত আমি পূজাস্থলী চাব পাৰিব এইবাৰ আমাৰ পূজাৰ বাজেট 45 লাখ ৰাখিছোঁ আমি আৰু আমাৰ মেইন আৰু এটা এট্ৰেকশ্যন আছে আমাৰ মন্দিৰৰ যোনটো গেট আপ হ'ব সেইটো আপোনাৰ পূৰা লাইটেৰে হ'ব আৰু এইটো লাইট যোনটো লাইট লগাব আমাৰ পেণ্ডেলৰ কমচে কম ওপৰৰ ফালে আপোনাৰ 20 কিলোমিটাৰ ছাৰাউণ্ডিং এই লাইটৰ পোহৰটো যাব সেইটো মানে স্পেচিয়েল এটা এট্ৰেকশ্যন হ'ব আৰু লগতে আমি ৰাখিছোঁ এখন আমাৰ যিহেতু আমাৰ এইবাৰ অসমে আমাৰ গিনিজ ৰেকৰ্ড কৰিছে বিহু নৃত্যখন সেই বিহু নৃত্যখন কিছুমান মানুহে পাহৰিছে বা কিছুমান মানুহে গমেই পোৱা নাই সেইটো আমি আকৌ মানে তুলি ধৰিছোঁ আমি আমাৰ ৰাস্তাত এখন ৰোড ছাইডত আমাৰ এখন ষ্টেচু থাকিব সেই বিহুৰে আমি এইটো আমি আকৌ মানুহক দেখাম আৰু যে বিহু নৃত্যখন হ'ব বা গিনিজ ৰেকৰ্ড এইটো মানুহ আমি আকৌ তুলি ধৰিম আৰু আমাৰ মন্দিৰখনৰ মেইন হাইট হ'ব 120 ফুট 120 ফুট 120 ফুট উচ্চতাৰ হ'ব উচ্চতাৰ যিটো হাইট থাকিব মন্দিৰৰ যি মূল মণ্ডপৰ ওপৰ ভাগ গতিকে অতিকৈ উচ্চ থাকিব বা উচ্চতা থাকিব এই মণ্ডপ আৰু ভিতৰত কাম কৰিছে দেখিছে আৰু যিসকল আমাৰ শিল্পী তেওঁলোকে কাম চলাই আছে আপোনালোকৰ যিসকল শিল্পী ইয়াৰে হয় বাহিৰত থলুৱা আমাৰ মেইন শিল্পী আছে বাহিৰৰে আৰু ইয়াৰ থলুৱা শিল্পীও আছে দুটা কম্বিনেশ্যনে আমাৰ কাম চলি আছে 120 ফুট উচ্চতাৰ এয়া পূজা মণ্ডপ বিষ্ণুপুৰ পূজা মণ্ডপ আৰু কাম চলি আছে আৰু আমি দেখুৱাইছোঁ যিহেতুকে পৰিক্ৰমা কৰিব লাগিব গতিকে চাৰিওদিশে ঘূৰিব লাগিব কেম্পাছন যিটো আছে মোৰ সৈতে আমি অকণমান দেখুৱাম কি ধৰণে পৰিক্ৰমা কৰিব গতিকে মন্দিৰৰ ভিতৰত সোমোৱাৰ পূৰ্বে তেওঁলোকে আচলতে পৰিক্ৰমা কৰিব লাগিব আৰু আজকাল মন্দিৰৰ ভিতৰৰ এটা আপোনালোকে কনচেপ্ট লৈছে এইটো মানে আমাৰ এইটো চন্দ্ৰধান যিটো আমি কৈছোঁ দাদাই আমাৰ যিটো কৈছে বাহিৰৰ এইটো আমি 120 ফুট ডাঙৰ এইটো মূৰ্তিটো হ'ব পেণ্ডেলখন আৰু প্লাছ আমাৰ ভিতৰৰ ইণ্টেৰিয়াৰখিনি বহুত মানে বাহিৰৰ আৰ্টিষ্টৰে বনাই আছে প্লাছ ইয়াতে লোকেল আমাৰ লোকেল আৰু বাহিৰৰ কম্বিনেশ্যন এইটো পাৰি এনেধৰণে পৰিক্ৰমা কৰিব লাগিব ন গতিকে যিসকল আমাৰ লোক চাবলৈ আহিব বা যিমান পূজা প্ৰেমী ৰাইজ তেওঁলোকে এইধৰণে সোমাই আহিব আমি যিধৰণে আচলতে মন্দিৰ পৰিদৰ্শন কৰিলে বা মন্দিৰ সোমালে যিধৰণে পৰিক্ৰমা কৰোঁ যিধৰণে চাৰিওদিশে আমি ঘূৰোঁ গতিকে একেধৰণে এয়া কনচেপ্ট থাকিব এয়া এতিয়াও সম্পূৰ্ণ হোৱা নাই গতিকে ঢাকি ৰাখিছে কিন্তু সম্পূৰ্ণ হোৱাৰ লগে লগে অতি সুন্দৰ লাগিব আৰু সঁচাকৈয়ে মন্দিৰৰ ভিতৰৰ
যিটো আসলে এটা পবিত্রতা সেই এটা অনুভব এতিয়াৰ পৰাই অনুভব হৈছে লগে খুব সুন্দৰ এটা কনসেপ্ট লৈছে ইসকন মন্দিৰৰ ভিতৰ যিটো থাকিব এক্সেক্টলি এলুকাই আপুনি কৰিব নে অলপমান বেলেগ নিজৰ থাকিব এক্সেক্টলি কৰিব নোৱাৰো কাৰণ কিছুমান আমাৰ নিজৰ আমি কেটিপ এমিল কো লগাইছো হে কেটিপ মতে বনাই আছো এক্সেক্টলি তাতে হেই মতে বনোৱা নাই জাস্ট তাৰ জাস্ট আমি হেই আহিটো লৈছো হেই আহিটো লৈ পেলাই আমি বনাই আছো পূজালৈ বেছিদিন নাই গতিকে এওঁলোকৰ যিখিনি শিল্পী এওঁলোকে দিনে নিশাই কাম চলাই আছে আৰু ইতিমধ্যে দেখুৱাইছোঁ এই ধৰণে প্ৰথম যিটো যিটো এণ্ট্ৰেঞ্চ থাকিব এই ধৰণে আচলতে প্ৰৱেশ কৰিব লাগিব প্ৰৱেশ যিটো স্থান গতিকে প্ৰৱেশ দুৱাৰ কৰিব লাগিব ইয়াৰ প্ৰৱেশ দুৱাৰ থাকিব এই দিশেৰে আচলতে যিসকল লোক পূজা চাবলৈ আহিব সোমাব পৰিদৰ্শন কৰিব বা দেৱী দৰ্শন কৰিব গতিকে তেওঁলোকে এই দিশেৰে সোমাব গতিকে সুন্দৰ এটা কনচেপ্ট লৈছে আৰু প্ৰত্যেকবাৰে বিষ্ণুপুৰ পূজাখনে আপোনালোকৰ নতুন নতুন কনচেপ্ট লয় এইফালে আহিব কনচেপ্ট খুব ভাল থাকে আপোনালোকৰ এইবাৰ কনচেপ্টটো খুব ভাল লাগিছে গতিকে কাম কেতিয়াৰ পৰা চলি আছে আৰু আৰু বেছিদিন যদি নাই কিমান দিন লাগিব আৰু আমাৰ কাম চলি আছে যোৱা আগষ্টৰ এক তাৰিখৰ পৰা কামটো চলি আছে আৰু আমাৰ কাম কম মহলৰ ভিতৰত আমি ডেলিভাৰী দিম